दुर्भाग्यजनक घटना हल आंसर केतिया आमी दिब पारो जेतिया एजन मंत्रीये कब प्रथम क्वेश्चन हेज टू बी रेज एजन सदस्य प्रथम क्वेश्चन तो थियो होय कब लगिबो तेतिया मंत्रीये कब जे उत्तर सदनर मजियात रखा हुइसे देन इट बिकम्स ए प्रॉपर्टी अफ द पब्लिक आनकि क्वेश्चन तो अहार आग मुहूर्त मंत्रीये क्वेश्चन तो सलाबो पारे गतिके आजि हाउस जितु होल जे आगते गय सदनक जितु हाइजेक करार जितु एटा परम्परा हुइसे जे गुटे हाउस खन मय हाइजेक करिलम अध्यक्ष महोदय एटु काम आमार सदनत जितु परम्परा इयाते किमान गौरी शंकर भट्टाचार्य परा गोपीनाथ बरदलैलैके विदग्ध ब्यक्ति सकल इयात चलि गैछे एई सदनक अध्यक्ष महोदय आमी कोनो प्रकारे आमार कार्यकालत सदनर गरिमा आमी हानि हबलै निदिउ मय आपुनाक रिक्वेस्ट करिम যে আজি এইটো আপুনি চ্যানেল বিলাককো এটা নির্দেশ দিব লাগে যে কোনোবাই এনেকুৱা মানুহ আছে আজিকালি ফ্রিল্যান্সার মানুহ ডেমোক্রেসিত পায় যে তেওঁলোক ফ্রিল্যান্সার নিজকে সকলো কাস্টোডিয়ান বুলি ভাবে দেট ইজ এ ডিফারেন্ট ইস্যু কিন্তু আপুনি চ্যানেল মিডিয়া সকলোকে এটা নির্দেশ দিব লাগে যে যদি কোনোবাই হাউস চলার আগতে হাউসৰ প্রপার্টি ডিসক্লোজ করে ইট উইল বি ট্রিটেড এজ এ ব্রিচ অফ প্রিভিলেজ অফ দিস হাউস মই ভাবো যে বিরোধী পক্ষ ইয়াত সমর্থন করব মোক কিয় কব নিদিব নিয়ম আছে আপনি বহক আপুনি দেখুন আমার অসমীয়াত কি ভাষা আছে মানে নামঘরত কোন যে মই কল খোৱা নাই আপনার নাম কোনিও লওয়া নাই আপনি বহক আপনি বহক আপনাদেরকে এনেকে নিজৰ নিজৰ কমেন্ট পাস কৰি থাকিব আপনি বহক উত্তৰ দিব নোৱাৰিম নেকি মুখ্যমন্ত্রী ডাঙরিয়া যে কথা কৈছে ঠিকই কৈছে আপনার এই রুলস এন্ড প্রসিডিউর এন্ড কন্ডাক্ট অফ বিজনেস ইন আসাম লেজিসলেটিভ অ্যাসেম্বলি তার 47B কইছে কি দ্য আনসার টু দ্য কোয়েশ্চনস হুইচ মিনিস্টার সাপোজ টু বি গিভ ইন দ্য হাউস শ্যাল নট বি রিলিজড ফর পাবলিকেশন আনটিল দ্য আনসার হ্যাড বিন অ্যাকচুয়ালি বিন গিভেন অন দ্য ফ্লোর অফ দ্য হাউস অর লেড অন দ্য টেবল আর তার ক্যাপশনটো দিছে প্রহিবিশন অফ এডভান্স পাবলিসিটি অফ আনসার সো এইটো আপনার রুলস এন্ড অলরেডি মই ক্লিয়ারিফিকেশন দিছো আরে কথা হল এইটো আপনার আপনার রুলস এন্ড প্রসিডিউর কন্ডাক্ট অফ বিজনেস এইটো 47B কইছে ওরে মুখ্যমন্ত্রী আমারে হেতু কথাই কইছে ওরকে তেও যদি কাউন্টার কইব লাগে মুখ্যমন্ত্রী কাবে নিয়ম আছে নিয়ম আর আজি নিয়ম মতে মই তো ভাবিছিল যে মানে নামও লওয়া নাই মই 85 সনের পর এই বিধানসভাত আছো গতিকে মই আজি ভাবিছিল যে আপুনি ইয়ার উপর এটা একশন লব বলে মোর একটা ধারণা আছে কিন্তু আপনি একশন কে নললে সেটা আপনার ডিসিশন মই আপনার কোয়েশ্চন অনারেবল এলপি অনারেবল এলপি যেটো কথা আর যে কোয়েশ্চন আর আগতে এজন সন্মানীয় সদস্য অন্য এজন সন্মানীয় সদস্য বিষয়ে এই অভিযোগটো আনিলে এইটো গুরুত্ব সহকারে লব লাগে আপনি গোটেই বিষয়টো সঁচাকৈ এনেকুৱা চাই লব আপনি নিশ্চয় মহোদয় অকল এই বিষয়টোৱেই নহয় সদন আমি সকলোৱে মিলিজুলি চলাব লাগিব আমি ইয়ালে আহোঁ ইয়াত অহাৰ আগতে কতো আপোনাৰ এনেধৰণৰ কথা হ'ব নালাগে যে আজিকালি আপোনাৰ অহাৰ লগে লগে বুম এটা আনি কৈ দিয়ে আমি সেই কথাবিলাক বাহিৰত ক'ব নালাগে কিন্তু ইয়াৰ পৰা বাহিৰত অলপ সময় ৰখিলেইতো আমি ক'ব নাই সেইটো অৰ্টেকিঙতে কোৱা অধ্যক্ষ মহোদয় অৰ্টেকিঙৰ কথাটো পাহৰি যাব নালাগে অধ্যক্ষ মহোদয় এটা কম্পিটিশ্যন হয় যে আমাৰ ইয়াত শেষ হোৱাৰ আগতেই দৌৰি পেলাই কোনে আগতে ক'ব পাৰে সেই কথাখিনি অধ্যক্ষ মহোদয় অলপ চাব লাগে যে সেইটো কবলৈ যাওঁতেই মানে আমাৰ গোটেই ঘটনাবিলাক হয় গতিকে যিটো নিয়ম মিনিমাম যিটো নিয়ম সেই নিয়মখিনি বানাৰ ক্ষেত্ৰত আমি সকলোৱে মানি চলিব লাগে অধ্যক্ষ মহোদয়
মানে এই সদনখন আমাৰ সকলৰ আৰু হিতু প্ৰক্ৰিয়াটোয়ে অখিল গগৈৰ কোনো কথাই ৰেকৰ্ডত নাযাব অখিল গগৈৰ কোনো কথাই ৰেকৰ্ডত নাযাব আৰু আপুনি বহক অলৰেডি মই এটা ডাইৰেকশ্যন দিছো ইয়াৰ পিছত আৰু একো নাই বিষয় অলৰেডি হৈ গ'ল কিন্তু অধ্যক্ষ মহোদয় তেনেকৈ নহয় হাউচত মানি চলিব লাগিব আপুনি বিধানসভাত আহাৰ দিনাই প্ৰথম অড লৈছে আপুনি স্মৰণ কৰক অডটো এটা ৰেছপনচিবিলিটি আমি সাধাৰণ মানুহৰ নিচিনা চলিলে ডিফাৰেন্স কি থাকিব তেতিয়াতো আমি পথাৰতো কথা পাতিব পাৰিলো হয় বাহিৰতো কথা পাতিব পাৰিলো ইয়াৰ বহাৰ কি দৰকাৰটো আছে গতিকে বিধানসভা বিধানসভাৰ আহাৰ পিছত আমাৰ সম্পূৰ্ণ দায়িত্ব আপুনি বহকচোন কিয় ইমান উঠিব ভাল পাই থাকে আপুনি বহিয়ে ক'ব পাৰিব ৰ'ব অলপ পিছত আপুনি চাওক আমি সদনত বিধায়ক হৈ অহাৰ লগে লগে আমাৰ সম্পূৰ্ণ দায়িত্ব সলনি হৈ যায় মই যোৱাকালিও কৈছো মোৰ কি অৱস্থা হৈছে ইয়াত বহি পালে মোৰতো এই একে অৱস্থা গতিকে ইয়াত অহাৰ লগে সলনি হ'বই লাগিব মইতো আইন ধৰা মানুহ এতিয়া আইনৰ হৈ পালে মই কৈ থকা মানুহ আইনটো ভুল বুলি ময়ো কৈছিলো আগতে এতিয়াতো ইয়াত আইনৰ দ্বাৰাই যাব লাগিব মই আপুনিও আগত বাহিৰত যিকোনো কথা ক'ব পাৰিছিল সদনৰ ভিতৰত যিটো কথা ক'ব আমি নিয়মৰ মাজত থাকি পালে ক'ব লাগিব গতিকে আজি কিবা এটা হ'ল তাৰ ওপৰত মই অলৰেডি ক্লিয়াৰিফিকেশ্যন দিছো যে আমি এটা বিশেষ কাৰণ বশতঃ ৰাতিৰ ভিতৰত কুৱেশ্যনাৰক অকল কুৱেশ্যনাৰক কুৱেশ্যনটো দিছিলো যাতে মানে আপোনাৰ ছাপ্লিমেণ্টাৰী কুৱেশ্যনৰ ক্ষেত্ৰত তেওঁ প্ৰিপেয়াৰ হৈ আহি এটা ৰিলিভেণ্ট কুৱেশ্যনখিনি কৰিব পাৰে কাৰণ বহিয়ে যেতিয়া কুৱেশ্যন এনচাৰটো দেখিব তেতিয়া তেওঁ মানে ভালদৰে মানে অধ্যয়ন কৰিব নোৱাৰে ইমান ইমান আছে এনচাৰ আৰু যিটো তথ্য আপোনালোকে বিচাৰিছে আপোনাৰ ৰামায়ণ মহাভাৰতৰ নিচিনা মানে ডাটা আছে মানে এতিয়া চব চিডিত খুজি পঠাবলগীয়া হৈ আছে গতিকে সেইটো ইয়াত পঢ়িব নোৱাৰাৰ কাৰণে খোজো আজিৰ পৰা সেইটো বন্ধ আজি দেখিলো যে সেইটো আচলতে ভৰত নাৰু ডাঙৰীয়া আপুনি ছিনিয়ৰ মেম্বাৰ আপুনি আপুনি ছিনিয়ৰ মেম্বাৰ নাই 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 ভয়তা মাননীয় সদস্য মোক অধিয়েন্দ্ৰ পৰা আহিছিলে মোৰ আৰু তেওঁৰ যোগৰ নাই কোনো যোগৰ হ'ব আপোনাৰ আমাৰ অনানুষ্ঠানিক কথা এইটো ব্যক্তিগতভাৱে চিৰকিত বহি যদি কৈছে জকৰ শব্দটো হব নিশ্চয় নাথাকিব ৰেকৰ্ডৰ পিছত চালে হল প্ৰদীপ হাজৰিকা ডাঙৰীয়া পাৰিম নেকি নাই নাই কব নোৱাৰি নহয় এতিয়া এতিয়া গল এইটো এতিয়া 50 ৰুল মানে আমি কবলে ৰুল নাই নাই এইটো কাৰণে আপুনি যোৱাকালি দেখোন বহুত দীঘল কলে মানে আপোনাৰ সময়তো কোনেও কিবা কৰা নাই তেখেতক কবলৈ দিয়ক অনাৰেবল মেম্বাৰ 12/7/21 তাৰিখৰ আসাম ট্ৰিবিউনৰ